হেল্ল' হেল্ল' মই আচুৰ্য বৰপাত্ৰ। লিলিমাই আজি লাহে লাহে সৰুৰ পৰা ডাঙৰ হৈ গৈ আছে আৰু এই নৱবৰ্ষত আপোনালোকলৈ লিলিমাই এক নতুন সাজ লৈ আহি আছে। তো আজিৰ পৰা আপোনালোকে লিলিমাই ডিজিটেল মিডিয়াত এটা নতুন লগৰে পাব, LDM। তো মই লগতে দেখুৱাই দিছোঁ এইটো লগ, আপোনালোকে চাই থাকিব লিলিমাই ডিজিটেল মিডিয়া আৰু মোৰ গানবোৰ পাব লিলিমাই ডিজিটেল মিডিয়াত, মানে আজিৰ পৰা LDMত পাব। আৰু শেষত মই সকলোকে নৱবৰ্ষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ, হেপী নিউ ইয়াৰ।